Hello students of class 6. In our previous class we discussed about solution dissolving of a substance in a liquid. Then we have discussed solute and solvent, and also we have discussed what is universal solvent, and also we have discussed about soluble and insoluble substances. In our today's class, we are going to discuss different techniques of separation of insoluble solids from liquids. Eta insoluble substance যদি এটা লিকুইডৰ মাজত মিক্স আপ হৈ থাকে তেনেহলে তা কেনেকৈ সেপাৰেট কৰে তাৰে টেকনিকবোৰ আজি আমি আমাৰ ক্লাছত ষ্টাডি কৰিম। The first technique is sedimentation and decantation. প্ৰথমটো প্ৰসেছৰ নাম কি আমাৰ sedimentation and decantation. তো sedimentation আৰু decantation দুটা different process হয়, যোন দুটা আমি কৰিব লাগে, ঠিক আছে, এক্সট্ৰাকে কৰিব লাগে to separate a insoluble solid from a liquid. So first let's study about sedimentation. What is sedimentation? At the book of তোমালোকৰ দিয়া আছে. Sedimentation is a process of settling down of heavy solids in a mixture of a liquid and a insoluble solid. ঠিক আছে, এইখিনি তোমালোকে কিতাবৰ পৰা মাৰ্ক কৰি ল'বা. This is the definition of sedimentation না. তো sedimentation হ'ল আমাৰ এনেকুৱা এটা প্ৰসেছ যাৰ থ্ৰু আমি কি কৰোঁ, আমি সলিড যোনবোৰ ইনসলিবল সাবস্টেন্স আছে ইন এ সলিউশন তাক কি কৰোঁ সেটেল ডাউন কৰোঁ. সেটেল ডাউন হৈ কেনে আমাৰ তলত যাই কেনে জমা হৈ যায়. ফৰ এক্সাম্পল চাবা তোমালোকে, যেতিয়া আমি এটা গ্লাছৰ মাজত স্যান্ড দ্যাট মিন্স বালি যদি আমি মিক্স কৰি কেনে অলপমান সময় ৰাখি থৈ দিওঁ, য'ত নেকি বালি আৰু পানী মিক্স হৈ আছিল সেইটো যদি অলপ সময়ৰ কাৰণে ৰাখি থৈ দিওঁ, কি হয় বালিবিলাক অলপ পিছত তলত গুচি যায় না. তলত গুচি যায় কেনে আমাৰ গ্লাছৰ তলত জমা হৈ যায়. দ্যাট প্ৰসেছ ইজ কল্ড sedimentation. আৰু আমাৰ তলত যাই জমা হোৱা সেই পাৰ্চেণ্ট পাৰ্টিকলছবোৰক কি বুলি কোৱা হয়, sediments বুলি কোৱা হয়. ঠিক আছে, সেইবোৰ কি বুলি কোৱা হয়, sediments. The water form a clear layer at the top. তো কি হয় যেতিয়া আমি অলপ সময়ৰ কাৰণে এটা স্যান্ড আৰু ৱাটাৰৰ মিক্সাৰ ৰাখি থৈ দিওঁ, if we leave it undisturbed for some time, then what happens, the particles of the sand they settle down at the bottom of the glass na. Now তাৰপিছত কেনেকুৱা হ'ব আমাৰ যোনটো স্যান্ড আৰু ৱাটাৰ যোনটো মিক্সাৰ আছে সেইটো এনেকুৱা ধৰণৰ দেখাত হ'ব. প্ৰথমত আমাৰ কেনেকুৱা আছিল, প্ৰথমত আমাৰ এনেকুৱা থাকিব স্যান্ড আৰু ৱাটাৰ মিক্সাৰ, অলপ সময়ৰ পিছত থৈ দিয়াৰ পিছত এনেকুৱা হৈ যাব, আমাৰ বালিবোৰ যাই কিনে তলত জমা হ'ব আৰু ক্লিয়াৰ ৱাটাৰ আমাৰ ওপৰত থাকি যাব না. তো তলত জমা হোৱা বালিবোৰক স্যান্ডবোৰক কি বুলি ক'ব, পাৰ্টিকেলবোৰক সেডিমেন্টস বুলি কয়, আৰু ওপৰত থাকে আমাৰ ক্লিয়াৰ লেয়াৰ. ঠিক আছে, দিছ প্ৰচেছ ইজ কল্ড sedimentation. আৰু sedimentation কৰাৰ পিছত আমি কি কৰিব লাগে, ডিকেন্টেশ্যন কৰিব লাগে. এতিয়া আমি কি কৰিব পাৰোঁ, লাহেকে এই পানীখিনি, এইটো পিকচাৰ তোমালোকে চাই আছা, লাহেকে ওপৰত থকা ক্লিয়াৰ ৱাটাৰখিনি আমি এনেকে কি কৰিব পাৰোঁ, এটা বেলেগ ঠাইত ষ্ট'ৰ কৰি ল'ব পাৰোঁ. এই প্ৰচেছটোক কি বুলি কোৱা হয়, ডিকেন্টেশ্যন না. চ' ডিকেন্টেশ্যন is the removal of the clear layer of liquid without disturbing the settled solid. So এইটো process আমি লাহে লাহে কৰিব লাগিব যাতে আমাৰ তলত ষ্ট'ৰ হৈ থকা আমাৰ sedimentsবোৰ বা sandবোৰ যাতে ডিষ্টাৰ্ব নহয়. লাহে লাহেকে we can separate the clear liquids from the solid solute particles. So এই processটো হ'ল আমাৰ কি, decantation. So sedimentation and decantation, they both are used for removing insoluble impurities from river and canal water treatment plants.
ইন ৱাটাৰ ট্ৰিটমেণ্ট প্লাণ্টছ না। তো ৱাটাৰ ট্ৰিটমেণ্ট প্লাণ্টছত আমাৰ কি কৰে সেডিমেন্টেশন আৰু ডিকেন্টেশন দুটা প্ৰসেস একেলগে ইউজ কৰি কিনে ৰিভাৰ আৰু কেনালৰ পৰা অহা ৱাটাৰবোৰ কি কৰে ক্লিয়াৰ কৰে না। দি ক্লিয়াৰ ৱাটাৰ ইজ সাপ্লাইড টু দি টাউনছ এণ্ড চিটিজ আৰু তাৰ পিছত আমাৰ কি হয় ক্লিয়াৰ ৱাটাৰবোৰ আমাৰ সিটি বা টাউনত কি কৰি দিয়া হয় সাপ্লাই কৰি দিয়া হয় ঠিক আছে। তো সেডিমেন্টেশন আৰু ডিকেন্টেশন দুটা বেলেগ বেলেগ মেথড হয় যোনটো নেকি একেলগে কৰিব লাগে মানে প্ৰথমত সেডিমেন্টেশন কৰি কিনে তাৰ পিছত ডিকেন্টেশন কৰিব লাগে টু separate a solid solute that is insoluble in nature from a liquid na. Now the second process, the second technique of separation তোমালোকৰ বুকত দিয়া আছে চাই লবা। Loading is a process of making the insoluble solid in a liquid settle down faster by addition of specific chemical. কি কৰা হয় লোডিং হল এনেকুৱা এটা প্ৰসেস যাৰ থ্ৰু কি কৰা হয় কিবা এটা কেমিক্যাল মিক্স কৰি কেনে আমাৰ বালিবোৰ এনেও বালিবোৰ কি হৈ যায় অলপ সময়ৰ কাৰণে ৰাখি দিলে তলত সেটেল হৈ যায় কিন্তু বালিৰ ঠাইত যদি আৰু অলপ স্মল পাৰ্টিকেল থাকে ঠিক আছে তেতিয়া সেইবোৰ তলত সেটেল ডাউন হওঁতে পাৰ্টিকেলছবোৰ তলত সেটেল ডাউন হওঁতে কি লাগে অলপমান সময় লাগে আৰু আমি সেই কামটো সোনকালে কৰিবৰ কাৰণে কি কৰিব পাৰো উই ক্যান ইউজ সাম কেমিক্যালস কিছুমান কেমিক্যালস ইউজ কৰিব পাৰো এই মিক্সাৰবোৰত কি কৰিব পাৰো আমি কিছুমান কেমিক্যাল এড কৰি দিলে কি হয় আমাৰ যোনটো সেডিমেন্টেশন প্ৰসেসটো আছে বহুত সোনকালে হৈ যায় ঠিক আছে। তো সেই প্ৰসেসটো কি বুলি কোৱা হয় লোডিং বুলি কোৱা হয়। তো লোডিংত কি কৰে কিছুমান স্পেসিফিক কেমিক্যাল ইউজ কৰি কেনে আমাৰ কি কৰা হয় ইনসলিবল সলিডবোৰ সোনকালে যাতে সেটেল ডাউন হৈ যায় তলত সেইটোৰ টাইম কি কৰা হয় কমাই দিয়া হয় ঠিক আছে বাই ইউজিং সাম কেমিক্যালস দিস ইজ কল্ড লোডিং। ইয়াকে কি বুলি কোৱা হয় লোডিং বুলি কোৱা হয়। ফৰ এক্সাম্পল when alum is added to muddy water alum মানে হল ফিটকাৰি তোমালোকে শুনিছা আগৰ দিনত আমাৰ ওয়াটাৰ ক্লিন কৰিবৰ কাৰণে ইউজ কৰিছিল কি আমাৰ ঘৰত ঠিক আছে। তো ফিটকাৰি বুলি কয় কমন নেম তাৰ। তো হেটো ইউজ কৰা হৈছিল কি টু ক্লিন দি মাডি ওয়াটাৰ ঠিক আছে। এলাম যেতিয়া আমাৰ এলামৰ কিছুমান পাৰ্টিকেলছ যদি পানীৰ মাজত এৰি দিয়া হয় কি কৰে সেই এলামৰ পাৰ্টিকেলছবোৰে আমাৰ পানীত মিক্স হৈ থকা যোনবোৰ মাড আছে সেই মাডবোৰ কি কৰে একেলগে গোটা মাৰি কেনে জমা কৰি কেনে ডাঙৰ পাৰ্টিকেল বনাই তলত সোনকালে লৈ যায় ঠিক আছে তলত সোনকালে সেটেল ডাউন কৰাত হেল্প কৰে ঠিক আছে। তো এলাম ইজ said to be the coagulating agent এলামক কিয় coagulating agent বুলি কোৱা হয় বিকজ এলাম আমাৰ কি কৰে হেল্প কৰে টু stick the dirt particles together না যিবোৰ ডাৰ্ট পাৰ্টিকেলছ আমাৰ পানীত বা কিবা এটা লিকুইডত মিক্স হৈ আছিল সেইবোৰ একেলগে গোটা মাৰি কেনে ডাঙৰ পাৰ্টিকেল বনোৱাত কি কৰে হেল্প কৰে এলামে। দ্যাটছ ওয়াই ইট ইজ কল্ড এজ কোগুলেটিং এজেন্ট। ইয়াক কি বুলি কোৱা হয় কোগুলেটিং এজেন্ট বুলি কোৱা হয়। যদি কোৱেশ্চন আহে হোৱাট ইজ গিভ ওয়ান এক্সাম্পল অফ কোগুলেটিং এজেন্ট তেতিয়াহ'লে তাৰ নাম কি হ'ব এলাম হ'ব ঠিক আছে। স্টুডেন্টস ইয়াতে এটা এক্টিভিটি দিয়া আছে আমি এক্টিভিটিটো ইমান ডিটেইলছত যাব নালাগে আমি জাস্ট এক্টিভিটিত কি কৰিছে মই তোমালোক সিম্পলি বুজাই দিম আৰু তোমালোকে তাৰ নলেজখিনি অলপমান ৰাখিলে হ'ল। The aim of the activity is to study sedimentation and coagulation. Sedimentation আমি অলপ আগতে পঢ়িছো কি বস্তু হয় settling down of the sand particles or any other bigger insoluble particles down to the bottom of a glass না যত আমি সলিউশনটো ৰাখিছো হেটো সলিউশনৰ না। তো সেডিমেন্টেশন প্রসেস আৰু কোগুলেশন প্রসেস কেনেকা কৰি হয় আমি এটা এক্টিভিটি কৰি কেনে কি কৰিম ইয়াতে। তো ইয়াতে কি কৰা হৈছে এক্টিভিটিটোত তিনিটা আমাৰ সৰু বিকাৰ লোৱা হৈছে। স্টুডেন্টস ইয়াতে কি কৰা হৈছে তিনিটা বিকাৰত কি কৰা হৈছে এটাৰ মাজত স্যান্ড আৰু ওয়াটাৰৰ মিক্সাৰ লোৱা হৈছে আৰু দুটাৰ মাজত ক্লে দ্যাট মিন্স মাড
আৰু ৱাটাৰৰ মিক্সাৰ লোৱা হৈছে দুটা বিকাৰৰ মাজত ঠিক আছে তো জেনেৰেলি কি হয় আমাৰ স্যান্ড পাৰ্টিকেলছবোৰ ক্লে পাৰ্টিকেলছতকৈ ডাঙৰ হয় বালিবোৰ আমাৰ কি হয় মাটিৰ গুড়া যোনবোৰ আছে আমাৰ মাড যোনবোৰ আছে যোনটোক আমি কাদো বুলি কওঁ তাৰে পাৰ্টিকেলতকৈ ডাঙৰ হয় আমাৰ বালিৰ পাৰ্টিকেলছবোৰ না তো তাৰ কাৰণে কি হয় বালিবোৰ সোনকালে সেটেল ডাউন হৈ যায় ঠিক আছে বাই দি প্ৰসেছ অফ ঠিক আছে on the other hand আমাৰ ক্লে পাৰ্টিকেল যোনবোৰ আছে সেইবোৰ জেনেৰেলি সৰু হয় আৰু তাৰ কাৰণে কি হয় ক্লেবোৰ তলত ই হতে আমাৰ সেডিমেন্টবোৰ জমা হতে তলত সেটেল ডাউন হতে আমাৰ বহুত সময় লাগে না এজ এ ৰিজাল্ট আমি তাত কি কৰিব লাগে উই ক্যান ইউজ এ কোগুলেটিং এজেন্ট এটা কোগুলেটিং এজেন্ট লাইক এলাম আমি ইউজ কৰিব পাৰো তো তিনিটা বিকাৰৰ মাজত এটা বিকাৰত আমি কি কৰিম অলপমান এলাম দিম ঠিক আছে এলাম আকৌ এবাৰ কৈ দি আছো কমন নেম কি তাৰ ফিটকাৰী দিয়াৰ পিছত কি হ'ব দেখা যাব যে আমাৰ সেনবোৰ সোনকালে সেটেল ডাউন হ'ব আৰু যোনটো আমাৰ দুটা ক্লেৰ বিকাৰ আছিল ক্লে আৰু ৱাটাৰ মিক্সাৰৰ বিকাৰ আছিল সেই দুটাৰ মাজত যোনটোত আমি এলাম মিক্স কৰিছো সেই দুটা কি হ'ব সোনকালে সেটেল ডাউন হ'ব ঠিক আছে সেই দুটাতকৈ আমাৰ মানে যোনটোত আমি দুটা ক্লে আৰু ৱাটাৰ মিক্সাৰ আছিল যে তাৰে মাজত যোনটোত আমি এলাম মিক্স কৰিছো হেটো কি হ'ব আমাৰ সোনকালে সেটেল ডাউন হ'ব তাৰে ক্লে পাৰ্টিকেলছবোৰ সোনকালে মানে সেটেল ডাউন হ'ব কিয় বিকজ আমি তাতে এটা কোগুলেটিং এজেন্ট ইউজ কৰিছো দ্যাট ইজ এলাম আৰু কোগুলেটিং এজেন্টে কি কৰিব it will stick the dirt particles যোনবোৰ ডাৰ্ট পাৰ্টিকেলছ বা ক্লে পাৰ্টিকেলছ আছে সেইবোৰক ষ্টিক কৰি একেলগে ডাঙৰ ডাঙৰ পাৰ্টিকেল বনাই তলত সেটেল ডাউন কৰিব তো এইটোই আমাৰ মানে এটা স্মল এক্টিভিটি যাৰ দ্বাৰা আমি সেডিমেন্টেশন আৰু কোগুলেশন তো চাব পাৰো না তো কোগুলেশন কোগুলেটিং এজেন্ট লাইক এলাম ইউজ কৰাৰ ফলত কি হয় আমাৰ যোনবোৰ সেডিমেন্টেশন প্ৰসেসটো কি হৈ যায় ফাস্টাৰ হৈ যায় না তো কোগুলেটিং এজেন্ট ইউজ কৰাৰ লগে লগে কি হয় আমাৰ যোনবোৰ স্মল আমাৰ পাৰ্টিকেলৰ মাজত স্মল সলিড পাৰ্টিকেলছ আছে সেইবোৰ কি হৈ যায় একেলগে আহি কেনে ইজিলি না আৰু সেই একেলগে জমা হোৱা একেলগে ষ্টিক কৰা প্ৰসেসটোৱে হল কি কোগুলেটিং ঠিক আছে বা কোগুলেশন so by this activity we learn about sedimentation and coagulation so students for today in our today's class we have learned sedimentation and decantation and also we have learned loading and coagulation ঠিক আছে and also we have studied one activity to understand sedimentation and coagulation in our next class we are going to filtration other techniques that are used to separate the insoluble solids from liquids thank you students have a nice day